Hello everyone, good morning. Juri Pathak Recipient Vlog Channel lo apunalok sokoloke swagatam janaisu. Aha kor apunalok sokolore bhal. Aru eya ratipuai junia mas mane ki moa mas ketaman anile aru ekete bhabisu kolpatot dim. Aru mas keta junia ke basi meli loi dhui pokhali loi lalu. Aru epine amar eya dada bhore dibo de duitai mane kiba kibi kori ase. Bestota aru duitare আর যেহেতুকে আজি স্কুলও বন্ধ আছিল রবিবার আছিল সেকারণে দুইটা এনেদরে অকমান কিবা কিবি করে আছে আর নিজের কাম দুইটা ব্যস্ত আর অবশ্যই এনেকাকে কেতিয়াবা কি হয় লড়া ছোৱালী নিজের মন পছন্দ মতে খেলিব দিব লাগে আমি যে প্রায় আমার মা দেউতাক বিলাকর এটাই অভিযোগ থাকে যে লড়া ছোৱালী মোবাইলের পৰা কেনেকৈ আতরাম আর মোবাইলের পৰা আতরাবার কারণে এইবিলাক একো একোটা সরু সুরা উপায় বুলিও কব পারি বুদ্ধি বুলিও কব পারি আর আৰু সিহঁতক অকলশৰীয়াকৈ এৰি নিদি কাষত থাকি সিহঁতৰ লগত মানে কামবোৰ আনন্দ মনেৰে কৰিব দিব লাগে তেতিয়া সিহঁতেও গম পাব যে এইটো কাম এনেকুৱাকে হয় সেইটো কাম তেনেকুৱা হয় মানে শিকোৱাব লাগে কামবিলাক তেতিয়া কি হয় সিহঁতৰ মনবিলাক ভাল লাগে আৰু আমাৰ লগত সিহঁতেও টাইমবিলাক স্পেণ্ড কৰিলে আৰু মই কিন্তু কাষতেই আছোঁ দেই আৰু এতিয়া মাছখিনি ধুই পখালি ল'লোহে ইয়াতে এতিয়া নিমখ আৰু হালধি সানি লৈছোঁ আৰু এটা কথা মাছ পাতত দিলে হালধিটো নিদিলেও হয় মই পিছে দি লৈছোঁ আৰু এতিয়া একেলগতে নহৰু আৰু আদাখিনি এনেদৰে খুন্দনা এটাত মই খুন্দি ল'ম খুন্দি পেলাই দিলে মাছ পাতত দিয়াখিনিত মানে সোৱাদ হয় আৰু এয়া আমাৰ দুইটাই একফালৰ পৰা কামবিলাক কৰিছে আৰু আৰু এতিয়া ভালদৰে মাছখিনি সানি ল'লোঁ নিমখ হালধি সানি পেলাই পাতখিনি লেৰেলাই লৈছিলোঁ যে আৰু অৱশ্যে লৰাই কৰি দিছে গোটেইখিনি কাম আৰু এতিয়া পিচি লোৱা আদা নহৰুখিনিও ইয়াতে দি দিম একেলগতে জোখমতে এইখিনি দি দিব নিজৰ আন্দাজ মতে মাছকেইটা খুবেই ভাল লগা মানে আৰু মোৱা মাছ এনেও পাতত দি বৰ সোৱাদ লাগে আৰু ইয়াতে মই কুটি এটা পিঁয়াজো দি দিছোঁ লগতে জলকীয়াও দুটা দি দিছোঁ আৰু বান্ধিবৰ বাবে এয়া চচখিনি এনেদৰে এৰুৱাই লৈ লৈছোঁ কলপাতৰে আৰু এতিয়া ভালদৰে টোপোলাটো মেৰিয়াই ল'ম এনেদৰে কলপাতখন মেৰিয়াই ল'ব লৈ পেলাই আৰু এগেন এখন কলপাত ইয়াৰ ওপৰত দি দিম ডাঠ হ'লে কলপাতখন ভাল ফাটি নাযায় আৰু প্ৰায় আমাৰ ৰেডি হৈ গ'ল টোপোলাটো এতিয়া পাতত দি পেলাই খোৱাৰ জুতি লোৱাৰহে কথা আৰু আৰু মানে কি আপোনালোকেও এনেদৰে ট্ৰিকটো কৰিব পাৰে সৰু ল'ৰা ছোৱালীৰ লগত আজি মোৰ মাছ পোৰা ভিডিঅ'টোত মানে বিশেষ মানে এজন ব্যক্তি আছে যিয়ে মোক বহুত সহায় কৰিছে আৰু এই ব্যক্তিজন হ'ল এখেত এওঁ মানে মোক বহুত সহায় কৰি দিছে কলপাত আনি দিছে আৰু কি কৰিছে বাবা কাটি দিছে অ' কাটি দিছে আৰু এখেত আমাৰ আছে আৰু মানে বিশেষ হাঁ আমাৰ দুজন ব্যক্তি হাই দিয়া এটা আৰু মই তাৱাখন গৰম হ'ব থৈ দিছো আৰু এইখন তাৱা আমি বেছিভাগ মাছ চাছ পৰোতে ব্যৱহাৰ কৰোঁ তাৱাখনত দি এতিয়া ঢাকোনখন লগাই দিম তাৱাখন একদমেই গৰম হ'ব লাগিব আৰু এনেদৰে আমাৰ মাছখিনি এইদৰে বহাই দি পাঁচ দহ মিনিটৰ পিছত এটা পোৰা পোৰা গোন্ধৰ নিচিনা ওলাব তেতিয়া ইলুটি সিলুটি কৰি দিলেই হৈ যাব আৰু এইপিনে আমাৰ ইহঁত দুটাৰ খোৱা পৰ্ব চলি আছে অৱশ্যে ভাগ বতৰাও যে কৰি খাব লাগে সেইটো দুয়োটাই শিকি আছে আৰু এনেদৰে এটা গোন্ধ ওলাই দেখিছেনে উলিটা ওলোটাই দিয়াৰ লগে লগে এইখিনি পোৰাৰ নিচিনা হৈছে আৰু সেইফালেও এনেকুৱাকৈ হোৱাৰ লগে লগে হৈ যাব আমাৰ এইখিনি ৰেডি আৰু এইপিনে আমাৰ নৃত্য পৰ্ব অকণমান কিবা কিবি চলি আছে আৰু আমাৰ ৰেডি হৈ গ'ল এয়া মাছ পাতত দিয়া আৰু এতিয়া ধুনীয়া গৰম ভাত এসাঁজৰ লগত জুতি লোৱাৰহে কথা আপোনালোকেও এনেদৰে জুতি লৈ চাবচোন এবাৰ কৈ দিব কিন্তু দেই